হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম ইউ পি এছ ইউনিয়ন পাব্লিক ছাৰ্ভিছ কমিশনৰ যোনটো চিভিল ছাৰ্ভিচেছ এক্সামিনেশ্যন আছিলে টু থাউজেণ্ড টুৱেণ্টি থ্ৰী তাৰে কাট অফ লিষ্ট মানে যোনটো কাট অফৰ ন'টিফিকেশ্যন সেই কাট অফ লিষ্টখন ইউ পি এছ চি পাব্লিছ কৰিছে প্ৰিলিমছ মেইনছ ফাইনেল গোটেইকেইটা কেটেগৰীৰে কাট অফ ইয়াতে আছে জেনেৰেল ই ডাব্লিউ এছ অ বি চি এছ চি এছ টি পি ডাব্লিউ বি ডি গোটেইখিনিৰ ইয়াতে আছে আপোনালোকে স্ক্ৰীণত দেখিছে চিভিল চাৰ্ভিচেছ এক্সামিশ্যন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী মিনিমাম কোৱালিফাইং মাৰ্কছ ইন দি চিভিল চাৰ্ভিচেছ এক্সামিচন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী আৰু মিনিমাম কোৱিফাইং ষ্টেণ্ডাৰ্ছ মাৰ্ক্স ছিকিয়ৰ্ড বাই দি লাষ্ট ৰিকমেণ্ডেডেডেডেডেড কেণ্ডিডেট ইন ভেৰিয়াছ কেটেগৰিছ এট ভৰিয়া ষ্টেজেছ আৰ এজ আণ্ডাৰ ঠিক আছে লাষ্ট মিনিমাম কোৱালিফাইং ষ্টেণ্ডাৰ্ড মাৰ্কছৰ কথা মানে লা মানে যোনটো একেবাৰে লাষ্ট ৰিকমেণ্ডেড কেণ্ডিডেট যি যিজনে কোৱালিফাই কৰিছে মানে কাট অফ মাৰ্কছৰ কথাই কৈছে বেচিকেলি চ' প্ৰিলিমছৰ কাট অফ মাৰ্কচখিনি আপোনালোকে দেখিছে মই এবাৰ অলপ জুম কৰি দিছোঁ জেনেৰেল চেভেণ্টি ফাইভ পইণ্ট ফ'ৰ ওৱান ই ডাব্লিউট ছিক্সটি এইট পইণ্ট জিৰ' টু অবি চি ছেভেণ্টি ফ'ৰ পইণ্ট চেভেণ্টি ফাইভ এছ চি ফিফটি নাইন পইণ্ট টু ফাইভ এছ টি ফ'ৰ্টি চেভেন পইণ্ট এইট টু পি ডাব্লিউ বি ডি ওৱান ফৰ্টি পইণ্ট ফ'ৰ জিৰ' পি ডাব্লিউ বি ডি টু ফ'ৰ্টি চেভেন পইণ্ট থাৰ্টিন পি ডাব্লিউ বি ডি থ্ৰী পাৰ্চনছ উইথ বেষ্ট মাৰ্ক ডিচেবিলিটি ফ'ৰ্টি পইণ্ট ফ'ৰ্টি পি ডাব্লিউ বি ডি ফাইভ থাৰ্টি থ্ৰী পইণ্ট ছিক্স এইট ঠিক তেনেদৰে মেইনছৰ মানে এক্সক্লুডিং ভাইভা ঠিক আছে আৰু ইয়াতে মেইনছত আপোনালোকৰ অপচনেল পেপাৰছ দুখন থাকি থাকে আৰু অসম পেপাৰখন নাই ইয়াতে এ পি এছ চি কিয় অকণমান পেটাৰ্ণটো বেলেগ এ পি এছ চি ফাৰ্ষ্ট টাইম পেটাৰ্ণটোত এনেকুৱাই আছিলে কিন্তু এতিয়া যিহেতু এ পি এছ চি অকণমান অপচনেল পে'পাৰ্চ উঠাই ল'লে চ' আৰু কোৱালিফাইং পেপাৰছ ইয়াতে কোৱালিফাইং পেপাৰছকেইখন বাৰু ইনক্লুডেড নাই চি এছ চিভিল চাৰ্ভিচেছ মেইন একজামিনেশ্যন কাট অফ আছিলে এক্সক্লুডিং ইণ্টাৰভিউ ছেভেন ফ'ৰ্টি ওৱান জেনেৰেল ই ডাব্লিউ এছ ছেভেন হাণ্ড্ৰেড ছিক্স অ' বি চি ছেভেন হাণ্ড্ৰেড টুৱেলভ এছ চি ছিক্স নাইণ্টি ফ'ৰ এছ টি ছিক্স নাইণ্টি টু বাকী পি ডাব্লিউ বি ডিখিনি আছে চ' আপোনালোকে যদি দেখে জেনেৰেলৰ পাছতে অ' বি চি আহিছে তাৰপিছত ই ডাব্লিউ এছৰ কাট অফ ই ডাব্লিউ এছৰ কাট অফ অ' বি চিতকৈ অকণমান কম বাকী এছ চি এছ টিখিনি কমেই হয় চিভিল ছাৰ্ভিচেছ ফাইনেল এক্সামিনেশ্যনৰ মানে মেইনছ প্লাছ ইণ্টাৰভিউ দুইটা মিলাই পেলাই জেনেৰেলৰ কাট অফ আহিছে নাইন ফিফটি থ্ৰী ই ডাব্লিউ এছ নাইন টুৱেণ্টি থ্ৰী অ' বি চি নাইন হাণ্ড্ৰেড থাৰ্টিন নাইন হাণ্ড্ৰেড নাইনটিন চ' এতিয়া যদি আপোনালোকে চাই ই ডাব্লিউ এছৰ অ' বি চিতকৈ কাট অফ বাঢ়ি গ'ল ফাইনেলত নাইন হাণ্ড্ৰেড টুৱেণ্টি থ্ৰী আহি গ'ল ছেকেণ্ড পজিশ্যনত জেনেৰেলৰ পাছত এছ চি এইট নাইণ্টি এছ টি এইট নাইণ্টি ওৱান পি ডাব্লিউ বি ডি এইট নাইণ্টি ফ'ৰ নাইন থাৰ্টি চেভেন ফিফটি ছিক্স ফাইভ এইট্টি নাইন তেনেকৈ তেনেকৈ আছে ইয়াতে পি ডাব্লিউ বি ডি ওৱানো এছ চি আৰু এছ টিতকৈ বেছিয়ে হৈছে পি ডাব্লিউ ডি ওৱান আৰু পি ডাব্লিউ ডি টুৰ ঠিক আছে যোনটো ফাইনেল মাৰ্কছ ইয়াতে যোনটো দেখুৱাইছে ছ' আৰু লগতে ইয়াতে আৰু নেক্সট ন'টিফিকেশ্যনটো আছে কাঠৰ মাৰ্কছ অন দি বেচিছ অফ জি এছ পেপাৰ ওৱান অনলি মানে যোনটো চিভিল চাৰ্ভিছ প্ৰিলিমিনাৰ প্ৰিলিমিনাৰী কথা কৈছে তাতে জি এছ ওৱান পেপাৰ মাৰ্কছে দিয়ে আপোনালোকে সকলোৱে গম পায় জি এছ টু ৱাজ ডি কোৱালিফাইং নেচাৰ উইথ থাৰ্টি থ্ৰী পাৰ্চেণ্ট মাৰ্ক্স এছ পাৰ ৰুল ফিফটিন অফ চিভিল চাৰ্ভিচেছ এক্সামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ঠিক আছে থাৰ্টি থ্ৰী পাৰ্চেণ্ট মাৰ্কছ লাগে জি এছ টুত মই এ পি এছ জিৰ ক্ষেত্ৰতো কৈ আছোঁ চি চেটত থাৰ্টি থ্ৰী পাৰ্চেণ্ট লাগে মানে আউট অফ টু হাণ্ড্ৰেড ছিক্সটি ছিক্স পাব লাগে বহুতে কিবা কিবি বেলেগ বেলেগ কোচিং চেণ্টাৰত কৈ আছে ছিক্সটি ছেভেন পইণ্ট টু ফাইভ ছিক্সটি ছেভেন পইণ্ট টু জিৰ' ছিক্সটি ছিক্স পইণ্ট টু ফাইভ চ' সেইবোৰ নহয় থাৰ্টি থ্ৰী পাৰ্চেণ্ট বুলি ক'লে কি বুজে টু হাণ্ড্ৰেডৰ সেইটো একেবাৰে চিম্পুল কথা এইটো ওলাই আছে ইট ইজ এজ চিম্পুল এজ ডেট ছিক্সটি ছিক্স মাৰ্কছ চ' ছিক্সটি ছিক্স মাৰ্কচ আউট অফ টু হাণ্ড্ৰেড কোৱালিফাইং পেপাৰ আৰু লগতে ছাবজেক্টটো টেন পাৰ্চেণ্ট মাৰ্কছ ইন ইচ অফ দিছে চেভেন কম্পিটিটিভ পেপাৰছ এছ এ জি এছ ওৱান জি এছ টু জি এছ থ্ৰী জি এছ ফ'ৰ অপচনেল ওৱান এণ্ড অপচনেল টু ট'টেল সাতখন পেপাৰ পাৰ পেপাৰ টু ফিফটি মাৰ্কচকে ঠিক আছে চ' ইয়াতে সেইটোৱে কৈছে আৰু লগতে আৰু কিবা নটিফিকেশ্যন আছে নেকি ইয়াতে লিখিছে হেৰ এজ টু অ'ৰ মোৰ কেণ্ডিডেটছ হেভ ছিকিউৰ্ড ইকুৱেল এগ্ৰিগেট মাৰ্কছ ইন চি এছ ই এক্সাম টু থাউজেণ্ড টুৱেণ্টি থ্ৰী দাইজ হেভ বিন ৰিজলভ ইন একৰ্ডেঞ্চ উই দি প্ৰিচিপালছ এপ্ৰুভ বাই দ কমিশ্যন আৰু কোনোবাই যদি একেলগে এগ্ৰিগেট মাৰ্ক সমান পাইছে ইকুৱেল মাৰ্কচ পাইছে এগ্ৰিগেড মাৰ্কছ তেতিয়াহ'লে তাতে ৰিজলভ কৰিবৰ কাৰণে কমিশনে দুটা ফৰ্মুলা ইউজ কৰিছে কেণ্ডিডেটছ ছিকোৰিং মোৰ মাৰ্কছ ইন দি কম্পালচাৰী পেপাৰছ এণ্ড দি পাৰ্চনেলটেজ পুট টুগেডাৰ ইজ টু বি ৰেক হায়াৰ আৰু কম্পালচাৰী পেপাৰছকেইখন আৰু পাৰ্চনেলটি টেষ্টত একেলগে পুট টুগেডাৰ কৰি হায়াৰ ৰেংক দিয়া হৈছে ইন কেছ হুৱাৰ দি মাৰ্কছ মেনচন এট ওৱান এব'ভ আৰ ইকুৱেল দ্য কেণ্ডিডেট চিনিয়ৰিন ইজ টু বি ৰেংক হায়াৰ আৰু যদি সেই কম্পালচাৰী পেপাৰছ আৰু পাৰ্চনেটেজ মিলাই পেলাইও যদি কোনোবা কেণ্ডিডেটছৰ সমান মাৰ্কছ আছে তেতিয়াহ'লে যোনজন কেণ্ডিডেটছ বয়সত ডাঙৰ তেওঁক প্ৰিফাৰেঞ্চ দিয়া হৈছে ইয়াতে ঠিক আছে কম্পালি কম্পালচৰি পেপাৰছখিনি হ'ল এছ এছ জি এছ ওৱান জেনেৰেল ষ্টাডিজ ওৱান জেনেৰেল ষ্টাডিছ টু জেনেৰেল ষ্টাডিছ থ্ৰী আৰু জেনেৰেল ষ্টাডিজ ফ'ৰ এইখিনি কম্পালচৰী পেপাৰছ বাকী অপচনেল কেইখন নিজে নিজে চুজ কৰিব লাগে অপচনেল ওৱান অপচনেল টু তাতো দুখন দুখন পেপাৰ থাকে আই থিংক তাতো চাৰিখন প্লাছ ইয়াৰ পৰা এনেকৈ ওৱান টু থ্ৰী ফ'ৰ ফাইভ পাঁচখন চ' তেনেকৈ তেনেকুৱা তেনেকুৱাটো মই সোধা অপচনেল ওৱান অপচনেল টু তেনেকুৱা ধৰণৰ আৰু লগতে কথাটো হ'ল যে চাওক এতিয়া ইউ পি এছ চিয়ে ইমান ধুনীয়াকৈ গোটেইখিনি বস্তু ছিষ্টেমেটিক ৱেত গোটেইখিনি ৰিলিজ কৰি দিছে প্ৰিলিমছ মেইনছ ফাইনেল ফাইনেল আমাৰ ইয়াতে এ পি এছ চিয়ে প্ৰিলিমছৰ পাছতে প্ৰিলিমছৰ কাট অফ মানে ৰিলিজ নকৰিলেও পাব্লিছ নকৰিলেও ফাইনেল ৰিজাল্টছৰ পিছত এনেকৈ অলপ ছিষ্টেমেটিক ৱেত গোটেইখিনি বস্তু দেখাব পাৰিলে অলপ ট্ৰেঞ্চপাৰেঞ্চি থাকে এতিয়া এ পি এছ চি আজিলৈকে যোনটো কম্বাইন কম্পিটিটিভ একজামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি টু আছিলে তাৰে এতিয়ালৈকে ফাইনেল কাট অফ মাৰ্কছ এতিয়ালৈকে আজিলৈকে ৰিলিজ কৰিব নোৱাৰিলে এতিয়া এনেকৈ প্ৰিলিমছৰ কৰিছিলে মেইনছৰ কৰিলে কিন্তু ফাইনেল মাৰ্কছ নকৰিলে মেইনছৰটো কৰিলে বাৰু কিন্তু মেইনছ প্লাছ ইণ্টাৰভিউ মাৰ্কছ এতিয়ালৈকে ৰিলিজ কৰিব নোৱাৰিলে তাকো মেইনছৰ মাৰ্কছ বহুত দিনৰ পিছত কৰিছে ৰিলিজ ঠিক আছে চ' তেনেকুৱা হ'ব নালাগে এনেকৈ ইউ এ পি এছ চি যেনেকৈ আপোনালোকৰ ইয়াতে গোটেই চাৰ্টখনত ধুনীয়াকৈ দেখাই দিছে গোটেইখিনি বস্তু একদম ক্লিয়াৰকৈ গোটেইখিনি বস্তু দেখুৱাই দিছে প্ৰিলিমছ মেইনছ ফাইনেল গোটেইখিনি ট্ৰেঞ্চপেৰেঞ্চি আছে ইয়াতে গোটেইখিনিত চ' এনেকুৱা ধৰণৰকৈ এ পি এছ চি যদি কিবা ষ্টেপ ল'লেহেঁতেন তেতিয়া কেণ্ডিডেটসকলৰ সুবিধা হ'লহেঁতেন আৰু এ পি এছ চিৰ প্ৰিলিমিনেৰি টু থাউজেণ্ড টুৱেণ্টি থ্ৰীৰ ৰিজাল্টটো আজিলৈকে দিয়াই নাই চ' কাইলৈৰ পৰাতো ইলেকশ্যনৰ ফেজেই ষ্টাৰ্ট হ'ব চ' দিব নে নিদিব সেইটো ডাউটফুল এতিয়া আৰু কাৰণ আজি যদি ওলায় তেতিয়াহ'লে আৰু কাইলৈৰ পৰা চান্সেছটো কমেই আছে কাৰণ ইলেকশ্যনৰ ফেজেছকেইটাৰ মাজত জানো ৰিজাল্ট ডিক্ক্লেয়াৰ কৰিব নট চিয়'ৰ এবাউট ইট হ'লেও মই জাষ্ট এনি স্পেকুলেশ্যন লগাইছোঁ আৰু দি দিবও পাৰে ক'ব নোৱাৰি মানে ইলেকশ্যনৰ ফেজেছৰ মাজতো চ' তেনেকুৱাতো নহয় যে অফিচ বন্ধ থাকিব অফিচটো খোলাই থাকিব চাগে চ' দিও দিব পাৰে প্ৰিলিমছৰ ৰিজাল্ট খালী কথাটো হ'ল যে এনেকৈ ফাইনেল প্ৰিলিমছ মেইনছ ফাইনেল চ' এনেকৈ যদি চাৰ্ট এখনত এ পি এছ চি যদি দেখাই দিয়ে তেতিয়াহ'লে কেণ্ডিডেটসকলৰ সুবিধা হয় বাকী আপোনালোকৰ নিজৰ মতামতটো জনাওক এই ভিডিঅ'টোৰ ডেছ কমেণ্ট ছেকশ্যনত আৰু লগতে বিভিন্ন ধৰণৰ কোৰ্চে এভেইলেবল আছে লাইক এ পি এছ চি চাইল্ড ডভেলপমেণ্ট প্ৰজেক্ট অফিচাৰ এ পি এছ চি মটৰ ভেৰিকুল ইনপেক্টৰ এ পি এছ চি টুৰিজিম ডেভেলপমেণ্ট অফিচাৰ আছাম ডাইৰেক্ট ৰিকুইটমেণ্ট টু পইণ্ট ও আছাম পুলিচ তাৰপিছত ৱুমেন এণ্ড চাইল্ড ডভেলপমেণ্টৰ ষ্টেটিষ্টিকেল এচিষ্টেণ্ট আছাম কপাৰেটিভ এফেক্স বেংকৰ এচিষ্টেণ্ট সেই গোটেইখিনি কোৰ্চৰ ডিটেইলছ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট ছেকশ্যনত দি দিছোঁ আপোনালোকে যোনজনে যোনটো কোৰ্চৰ প্ৰতি ইণ্টাৰেষ্টেড তাতে দিয়া হোৱাটছএপ নাম্বাৰটোত মেছেজ কৰি জনাওক গোটেইখিনি মেটেৰিয়েলছ পি ডি এফ ফৰ্মেটত এভেইলেবল আছে আপোনালোকে payment mentor link dedim কোৰ্চৰ কণ্টেণ্টছ দি দিম যোনটো কৰ্চ লাগে হোৱাটছএপত জনক লগে লগে আপোনালোকে পে'মেণ্ট কৰাৰ লগে লগে পি ডি এফ ফৰ্মেটত গোটেইখিনি পাব গোটেইখিনি মাল্টিপল চইচ কুৱেশ্যনছ আছে ছ'ল্ভ আছে ষ্টেপ বাই ষ্টেপ এক্সপ্লেনেশ্যন ফৰ্মুলা গোটেইখিনি থাকিব মেটছ ৰিজিঙৰ ক্ষেত্ৰত আৰু বহুতখিনিত আপোনালোকে এক্সপ্লেনেশ্যনো পাব এনচাৰ্চৰ লগতে চ' সিমানেই আছিলে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট ছেকশ্যন চেক কৰক লগতে মোৰ আৰু এটা চেনেল আছে অনুৰাগ শৰ্মা অসম আইকী বুলি চেনেলটোৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে দিছোঁ আপোনালোকে সেইটো চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰিব চ' ভৱিষ্যতে এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু এক্সট্ৰা গাইডেঞ্চ পাই যায় বাকী মোৰ ভিডিঅ'জবোৰ চাইছোঁ ভাল পাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপেৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলৰ পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোৱে অল দি বেষ্ট থাকিলে বাইন টেক কেয়াৰ ফ্ৰেণ্ডছ ভাৰত মাতে কি জেই জয়াই অসম